আকাশবাণী গুৱাহাটী খন্তেক পাছতে অসমীয়াত বাতৰি শুনিবলৈ পাব। এয়া আকাশবাণী। বাতৰি পঢ়িছে অৰূপ কুমাৰ শৰ্মাই। এতিয়াৰ প্ৰধান বাতৰিসমূহ হ'ল, প্ৰাক্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীৰ স্বাস্থ্যৰ অৱস্থা জটিল হৈ পৰিছে। বৰষুণৰ প্ৰকোপ অব্যাহত থকাৰ পৰিপ্ৰেক্ষিতত কেৰালাৰ আটাইকেইখন জিলাতে উচ্চ সতৰ্কতা জাৰি কৰা হৈছে। বতৰ বিজ্ঞান বিভাগে ৰাজ্যখনৰ আটাইকেইখন জিলাতে শনিবাৰলৈকে ধাৰাষাৰ বৰষুণ অব্যাহত থাকিব পাৰে বুলি আগলি বতৰা দিছে। কেন্দ্ৰীয় মন্ত্ৰী অৰুণ জেটলীয়ে কৈছে যে মুদ্ৰা বজাৰত যিকোনো ধৰণৰ অনাকাংক্ষিত উত্থান পতনৰ জৰা মাৰিব পৰাকৈ দেশৰ হাতত পৰ্যাপ্ত পৰিমাণৰ বিদেশী মুদ্ৰা মজুত আছে। দীৰ্ঘদিন ধৰি অসুস্থ হৈ থকা ভাৰতীয় ক্ৰিকেট দলৰ প্ৰাক্তন অধিনায়ক অজিত ৱাডেকাৰৰ যোৱা নিশা মুম্বাইত পৰলোক প্ৰাপ্তি ঘটে। ৰাষ্ট্ৰপতি আৰু প্ৰধানমন্ত্ৰীয়ে প্ৰাক্তন ক্ৰিকেটাৰগৰাকীৰ মৃত্যুত গভীৰ শোক প্ৰকাশ কৰিছে আৰু আফগানিস্তানৰ বাগলান প্ৰদেশৰ দুটা পহৰা চকীত তালিবান সন্ত্ৰাসবাদীয়ে চলোৱা আক্ৰমণত সেনা বাহিনী আৰু আৰক্ষীৰ কমেও 44গৰাকী কৰ্মী নিহত হৈছে। এতিয়া শুনক বিতং বাতৰি। প্ৰাক্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীৰ স্বাস্থ্যৰ অৱস্থা জটিল হৈ পৰিছে। অখিল ভাৰতীয় আয়ুৰ্বিজ্ঞান প্ৰতিষ্ঠান চমুকৈ এইমছৰ তৰফৰ পৰা জাৰি কৰা প্ৰেছ বিজ্ঞপ্তিত এই বুলি কোৱা হৈছে যে 93 বছৰীয়া নেতাগৰাকীক যোৱা কিছুদিনৰ পৰা কৃত্ৰিম শ্বাস-প্ৰশ্বাস ব্যৱস্থাত ৰখা হৈছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে যোৱা নিশা এইমছলৈ গৈ শ্ৰী বাজপেয়ীৰ স্বাস্থ্যৰ বুজ লয়। কেন্দ্ৰীয় বস্ত্ৰ মন্ত্ৰী স্মৃতি ইৰাণী আৰু ৰেল মন্ত্ৰী পীয়ুষ গোৱেলেও চিকিৎসালয়খনলৈ গৈ অসুস্থ নেতাগৰাকীৰ খবৰ লয়। পিছত নিশাৰ ভাগলৈ সুৰেশ প্ৰভু, জিতেন্দ্ৰ সিং, হৰ্ষবৰ্ধন আৰু শ্বাহনৱাজ হুছেইন প্ৰমুখ্যে কেইবাগৰাকীও নেতা আৰু মন্ত্ৰীয়ে শ্ৰী বাজপেয়ীৰ স্বাস্থ্যৰ বুজ লয়। উল্লেখযোগ্য যে শ্ৰী বাজপেয়ীক যোৱা জুন মাহতে এইমছত ভৰ্তি কৰোৱা হৈছিল। বৰষুণৰ প্ৰকোপ অব্যাহত থকাৰ পৰিপ্ৰেক্ষিতত কেৰালাৰ আটাইকেইখন জিলাতে উচ্চ সতৰ্কতা জাৰি কৰা হৈছে। ৰাজ্যখনৰ কোজিকোড়ে, পাথানমমিত্তা আৰু ইদুক্কি জিলাত ভূমিস্খলন হৈ থকাৰ বাবে ৰাজ্যখনৰ 14খন জিলাতে সতৰ্কতা জাৰি কৰা হৈছে। মুঠ 33টা বান্ধৰ দুৱাৰ খুলি দিয়াৰ ফলত ৰাজ্যখনৰ আটাইবোৰ নদী ফেনে ফটোকৰে ওফন্দি উঠিছে। যোৱা 8 আগষ্টৰ পৰা ৰাজ্যখনত বৰ্ষাজনিত ঘটনাত মৃত্যু হোৱা লোকৰ সংখ্যা 50জনলৈ বৃদ্ধি পাইছে। ধাৰাষাৰ বৰষুণৰ ফলত পথ, ৰেল আৰু বিমান সেৱা বেয়াকৈ ক্ষতিগ্ৰস্ত হৈছে। কোচি বিমান বন্দৰৰ পৰা বিমানৰ চলাচল অহা 18 আগষ্টলৈ বন্ধ ৰখা হৈছে আৰু বিমান সেৱা অন্যান্য বিমান বন্দৰলৈ স্থানান্তৰিত কৰা হৈছে। ৰাজ্যখনৰ মুখ্যমন্ত্ৰী পিনাৰায় বিজয়নে এখন উচ্চ পৰ্যায়ৰ বৈঠক অনুষ্ঠিত কৰি ৰাজ্যখনৰ সহায় হোৱাকৈ কেন্দ্ৰৰ পৰা অধিক বাহিনী বিচাৰৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছে। আনহাতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৈছে যে ৰাজ্যখনৰ এই দুৰ্যোগৰ সময়ত প্ৰয়োজনীয় সকলো ধৰণৰ সহায় সহযোগিতা আগবঢ়াবলৈ কেন্দ্ৰীয় চৰকাৰ সাজু আছে। কালি বিয়লি টুইটৰ জৰিয়তে শ্ৰীমোদীয়ে কয় যে ৰাজ্যখনৰ বান পৰিস্থিতি সম্পৰ্কে তেওঁ শ্ৰীবিজয়নৰ সৈতে বিতংকৈ আলোচনা কৰিছে। ইফালে বতৰ বিজ্ঞান বিভাগে ৰাজ্যখনৰ আটাইকেইখন জিলাতে শনিবাৰলৈকে ধাৰাষাৰ বৰষুণ অব্যাহত থাকিব পাৰে বুলি আগলি বতৰা দিছে। বংগোপসাগৰত সৃষ্টি হোৱা নিম্নচাপৰ ফলত উৰিষ্যাৰ ৰায়গড়া, কাৰাপুত আৰু কালাহান্দি জিলাকে ধৰি ৰাজ্যখনৰ দক্ষিণ প্ৰান্তৰ জিলাসমূহৰ বেছিভাগ ঠাইতে ধাৰাষাৰ বৰষুণ হৈছে। বৰষুণ আৰু বানৰ পানীয়ে তিতিলাগড়, ৰায়গড়া আৰু ৰায়গড়া কাৰাপুতৰ মাজৰ ৰেলপথৰ কিছু অংশ উটুৱাই নিছে। ইয়াৰ ফলত 19খন ৰেলগাড়ীৰ চলাচল সাময়িকভাৱে বাতিল কৰাৰ লগতে কেইখনমান ৰেলগাড়ী বিকল্প পথেৰে চলাচল কৰিবলৈ দিয়া হৈছে। কেন্দ্ৰীয় মন্ত্ৰী অৰুণ জেটলীয়ে কৈছে যে মুদ্ৰা বজাৰত যিকোনো ধৰণৰ অনাকাংক্ষিত উত্থান পতনৰ জৰা মাৰিব পৰাকৈ দেশৰ হাতত পৰ্যাপ্ত পৰিমাণৰ বিদেশী মুদ্ৰা মজুত আছে। উল্লেখযোগ্য যে আমেৰিকান ডলাৰৰ তুলনাত ভাৰতীয় মুদ্ৰাৰ মূল্য 70 টকা 1 পইচালৈ হ্ৰাস পাই সৰ্বকালৰ অভিলেখ ভংগ কৰাৰ পাছত শ্ৰীজেটলীয়ে এইদৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰে। শ্ৰীজেটলীয়ে এলানি টুইটযোগে কয় যে তুৰস্কৰ শেহতীয়া ঘটনাক্ৰমৰ লগতে ডলাৰৰ মূল্য বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিতত বিশ্বৰ বিভিন্ন প্ৰান্তৰ মুদ্ৰা বজাৰত শংকাৰ সৃষ্টি হৈছে। তেওঁ লগতে কয় যে আন্তঃৰাষ্ট্ৰীয় বজাৰত দেখা দিয়া উত্থান পতনৰ ফলত সৃষ্টি হ'ব পৰা যিকোনো পৰিস্থিতিৰ সন্মুখীন হোৱাৰ বাবে মুদ্ৰা বজাৰৰ পৰিস্থিতি সূক্ষ্মভাৱে নিৰীক্ষণ কৰি থকা হৈছে। ইয়াৰ আগেয়ে অৰ্থনৈতিক পৰিক্ৰমা বিভাগৰ সচিব সুভাষ চান্দেৰ গাৰ্গে কয় যে কেতবোৰ বাহ্যিক কাৰকৰ বাবেহে টকাৰ মূল্য অৱনমিত হৈছে আৰু সম্প্ৰতি ইয়াক লৈ চিন্তা কৰাৰ কোনো কাৰণ নাই।
আপোনালোকে বাতৰি শুনিছে আকাশবাণীৰ পৰা। দীৰ্ঘদিন ধৰি অসুস্থ হৈ থকা ভাৰতীয় ক্ৰিকেট দলৰ প্ৰাক্তন অধিনায়ক অজিত ৱাডেকাৰৰ যোৱা নিশা মুম্বাইত পৰলোকপ্ৰাপ্ত ঘটে। মৃত্যুৰ সময়ত তেওঁৰ বয়স আছিল 77 বছৰ। প্ৰয়াত ৱাডেকাৰে 1966 চনৰ পৰা 1974 চনলৈকে ভাৰতৰ হৈ মুঠ 37খন টেষ্টত অংশগ্ৰহণ কৰিছিল। 1998 চনত প্ৰথম শ্ৰেণীৰ ক্ৰিকেটত আত্মপ্ৰকাশ কৰা ৱাডেকাৰে 1966 চনত আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটত প্ৰথমবাৰৰ বাবে ভুমুকি মাৰিছিল। প্ৰয়াত ৱাডেকাৰক 1976 চনত অৰ্জুন বঁটাৰে বিভূষিত কৰা হৈছিল আৰু 1972 চনত তেওঁ পদ্মশ্ৰী সন্মান লাভ কৰিছিল। ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ লগতে ক্ৰিকেট জগতৰ সৈতে জড়িত লোকসকলে ৱাডেকাৰলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে। ৰাষ্ট্ৰপতি কোবিন্দে নিজৰ শোকবাৰ্তাত এইবুলি কৈছে যে অজিত ৱাডেকাৰৰ মৃত্যুত তেওঁ সঁচাকৈ মৰ্মাহত হৈ পৰিছে। ৰাষ্ট্ৰপতিয়ে কয় যে প্ৰয়াত ৱাডেকাৰ এগৰাকী বাওহতীয়া দক্ষ বেটছমেন আছিল আৰু তেওঁ অধিনায়ক হৈ থকাৰ সময়তে 1971 চনত ৱেষ্ট ইণ্ডিজ আৰু ইংলেণ্ড ভ্ৰমণৰ সময়ত ভাৰতে ঐতিহাসিক বিজয় সাব্যস্ত কৰিবলৈ সক্ষম হৈছিল। আনহাতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নিজৰ শোকবাৰ্তাত এইবুলি কৈছে যে ৱাডেকাৰ এগৰাকী মহান বেটছমেন আৰু চমকপ্ৰদ অধিনায়ক আছিল যাৰ নেতৃত্বত ভাৰতীয় দলে ক্ৰিকেট ইতিহাসত স্মৰণীয় বিজয় সাব্যস্ত কৰিবলৈ সক্ষম হৈছিল। শ্ৰীমোদীয়ে কয় যে এগৰাকী দক্ষ ক্ৰিকেট প্ৰশাসক হিচাপেও তেওঁ সকলোৰে সন্মান লাভ কৰিবলৈ সক্ষম হৈছিল। ইপিনে মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী দেৱেন্দ্ৰ ফাড়নবীশে প্ৰাক্তন ক্ৰিকেটাৰগৰাকীৰ মৃত্যুত আশ্চৰ্য প্ৰকাশ কৰিছে। BCCI অৰ্থাৎ ভাৰতীয় ক্ৰিকেট নিয়ন্ত্ৰণ পৰিষদেও অকল এগৰাকী খেলুৱৈ হিচাপে নহয় বৰং ভাৰতীয় দলৰ ব্যৱস্থাপক আৰু বাছনি দলৰ সদস্য হিচাপেও ক্ৰিকেট জগতলৈ প্ৰয়াত ৱাডেকাৰৰ অৱদানৰ কথা স্মৰণ কৰিছে। মুখ্য নিৰ্বাচন আয়ুক্ত অ' পি ৰাৱটে কৈছে যে অহা ডিচেম্বৰত হ'বলগীয়া 4খন ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ লগতে লোকসভাৰ নিৰ্বাচন একেলগে অনুষ্ঠিত কৰিবলৈ নিৰ্বাচন আয়োগ সম্পূৰ্ণৰূপে সক্ষম যদিহে সংসদীয় নিৰ্বাচন আগুৱাই অনাৰ সিদ্ধান্ত লোৱা হয়। অহা ডিচেম্বৰত হ'বলগীয়া মধ্যপ্ৰদেশ, ছত্তীশগড়, মিজোৰাম আৰু ৰাজস্থান বিধানসভা নিৰ্বাচনৰ সমান্তৰালভাৱে লোকসভা নিৰ্বাচন অনুষ্ঠিত কৰিবলৈ নিৰ্বাচন আয়োগ সাজু নেকি বুলি সোধা এটা প্ৰশ্নৰ উত্তৰত শ্ৰীৰাৱটে এইদৰে মন্তব্য কৰে। তেওঁ অৱশ্যে এই কথাটোৰ ওপৰত জোৰ দিয়ে যে লোকসভা নিৰ্বাচন আগুৱাই অনাৰ বিষয়টো সম্পূৰ্ণৰূপে কাল্পনিক আৰু আনুমানিক কাৰণ অহা ছমাহত নিম্ন সদনৰ কাৰ্যকাল সমাপ্ত নহয়। আফগানিস্তানৰ বাগলান প্ৰদেশৰ দুটা পহৰা চকী তালিবান সন্ত্ৰাসবাদীয়ে চলোৱা আক্ৰমণত কমেও 44গৰাকী সৈনিক আৰু আৰক্ষী কৰ্মী নিহত হৈছে। স্থানীয় বিষয়াসকলে কৈছে যে কালি সংঘটিত এই আক্ৰমণত কমেও 9গৰাকী আৰক্ষী কৰ্মী আৰু 35গৰাকী সৈনিক নিহত হয়। ইফালে বিগত কিছুদিন ধৰি অব্যাহত থকা সংঘৰ্ষত ভালেসংখ্যক অসামৰিক লোকে প্ৰাণ হেৰুওৱা গজনি চহৰৰ জীৱন যাত্ৰা ক্ৰমান্বয়ে স্বাভাৱিক হ'ব ধৰিছে। আফগানিস্তানত থকা ৰাষ্ট্ৰসংঘৰ সাহায্য মিছনে যুদ্ধ সমাপ্ত কৰিবলৈ আহ্বান জনাই কৈছে যে গজনি প্ৰদেশত কমেও 150গৰাকী অসামৰিক লোক নিহত হোৱা বুলি আশংকা কৰা হৈছে। মধ্যপ্ৰদেশৰ শিৱপুৰী জিলাৰ চুলতানগড় জলপ্ৰপাতত কালি গা ধুই থকা অৱস্থাত পানীৰ কবালতে কমেও 8গৰাকী লোকক উটুৱাই লৈ যায়। শিৱপুৰী জিলাৰ আৰক্ষী অধীক্ষক ৰাজেশ হিংগানকাৰে কৈছে যে জলপ্ৰপাতটোত অকস্মাত পানী বৃদ্ধি পোৱাৰ ফলতে এই অঘটনটো ঘটে। এই পৰ্যন্ত পানীৰ কবালতে উটুৱাই নিয়া লোককেইজনৰ কোনো সন্ধান পোৱা হোৱা নাই। আৰক্ষীয়ে কৈছে যে যোৱা নিশালৈকে জলপ্ৰপাতটোত 40জনতকৈ অধিক লোক আৱদ্ধ হৈ আছিল। আৱদ্ধ হৈ থকা লোককেইজনক উদ্ধাৰ কৰাৰ বাবে ৰাষ্ট্ৰীয় দুৰ্যোগ সঁহাৰি বাহিনীয়ে ৰাজ্যিক আৰক্ষীৰ সৈতে কাম কৰি আছে। ৰাজ্যখনৰ মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানে কালি সন্ধিয়া টুইটযোগে কয় যে উদ্ধাৰ অভিযানত নিয়োজিত বিষয়াসকলৰ সৈতে তেওঁ অহৰহ সম্পৰ্ক ৰক্ষা কৰি আছে। আপোনালোকে আমাৰ এই বাতৰি আকাশবাণীৰ ৱেবছাইট newsonair.nic.in তো শুনিব পাৰে। হেৰত ঘাইঘাই বাতৰি কেইটামান আকৌ এবাৰ পঢ়ি দিছো। প্ৰাক্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীৰ স্বাস্থ্যৰ অৱস্থা জটিল হৈ পৰিছে। বৰষুণৰ প্ৰকোপ অব্যাহত থকাৰ পৰিপ্ৰেক্ষিতত কেৰালাৰ আটাইকেইখন জিলাতে উচ্চ সতৰ্কতা জাৰি কৰা হৈছে। বতৰ বিজ্ঞান বিভাগে ৰাজ্যখনৰ আটাইকেইখন জিলাতে শনিবাৰলৈকে ধাৰাষাৰ বৰষুণ অব্যাহত থাকিব পাৰে বুলি আগলি বতৰা দিছে। কেন্দ্ৰীয় মন্ত্ৰী অৰুণ জেটলীয়ে কৈছে যে মুদ্ৰা বজাৰত যিকোনো ধৰণৰ অনাকাংক্ষিত উত্থান পতনত জৰা মাৰিব পৰাকৈ দেশৰ হাতত পৰ্যাপ্ত বিদেশী মুদ্ৰা মজুত আছে। দীৰ্ঘদিন ধৰি অসুস্থ হৈ থকা ভাৰতীয় ক্ৰিকেট দলৰ প্ৰাক্তন অধিনায়ক
অজিত ৱাডেকাৰৰ যোৱা নিশা মুম্বাইত পৰলোক প্ৰাপ্তি ঘটে। ৰাষ্ট্ৰপতি আৰু প্ৰধানমন্ত্ৰীয়ে প্ৰাক্তন ক্ৰিকেটাৰগৰাকীৰ মৃত্যুত গভীৰ শোক প্ৰকাশ কৰিছে আৰু আফগানিস্তানৰ বাগলান প্ৰদেশৰ দুটা পহৰা চকীত তালিবান সন্ত্ৰাসবাদীয়ে চলোৱা আক্ৰমণত সেনা বাহিনী আৰু আৰক্ষীৰ কমেও 44 গৰাকী কৰ্মী নিহত হৈছে। আমাৰ এতিয়াৰ বাতৰি ইমানতে শেষ হ'ল।